মোক কি বিহু নচা মানুহ বুলি ভাবিছে নেকি? উদ্যুত হওক, বিচাৰক, চবকে খালি কেওঁটকহে লাগে। যদি ৰঙা চকু দেখুৱাবলৈ মন গৈছে তোৰ, ঘৈণীয়েৰক দেখুৱাবি, মোক নহয়। মই কলিতা পুলিচ হয়, গাঁৱত মোক যোগ্যতাৰ ভিত্তিত চৰকাৰে মাতি আনি চাকৰিত মোক মকৰল কৰিছে, কি বুলি ভাবছিয়ে? ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।